দিগবৈ যুদ্ধ সমাধিক্ষেত্ৰ বা দিগবৈ ৱাৰ চিমেট্ৰি হৈছে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ৰ এক সমাধিক্ষেত্ৰ। এই সমাধিক্ষেত্ৰখন অসমৰ তিনিচুকীয়া জিলাৰ দিগবৈত অৱস্থিত। দিগবৈ তৈলনগৰীৰ প্ৰায় ডেৰ কিলোমিটাৰ নিলগত পেঙেৰি চাহ বাগিচাত এই সমাধিক্ষেত্ৰখন অৱস্থিত। বৰ্তমান ইয়াত দুশটা সমাধি আছে। ইয়াৰে 194টা সমাধি চিনাক্ত আৰু 6টা অচিনাক্ত। চিনাক্ত সমাধিসমূহৰ 197জন সৈনিক কমনৱেলথ ৰাষ্ট্ৰসমূহৰ আৰু আমেৰিকা যুক্তৰাষ্ট্ৰ, ইটালী আৰু বেলজিয়ামৰ এজনকৈ সৈনিকৰ সমাধি আছে। 1826 চনৰ ইয়াণ্ডাবু সন্ধিৰ পিছতেই অসম ব্ৰিটিছৰ অধীনলৈ গৈছিল। দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত ভাৰত ব্ৰিটিছ কমনৱেলথৰ অংশ আছিল। সেই সময়ত অসমত ব্ৰিটিছ ভাৰতীয় সৈন্যৰ পূব প্ৰান্তীয় কামাণ্ড হিচাপে বাৰ্মা অঞ্চলত কাৰ্য কৰি আছিল। উত্তৰ পূৰ্বাঞ্চলৰ পূব প্ৰান্তত অৱস্থিত দিগবৈ চহৰ বাৰ্মাৰ সীমাৰ নিচেই কাষত অৱস্থিত হোৱা বাবে এই দুই অঞ্চলৰ যোগসূত্ৰত পৰিগণিত হৈছিল। সেয়ে ব্ৰিটিছসকলে লিডু পথত অৱস্থিত দিগবৈত এখন সৈন্য চিকিৎসালয় স্থাপন কৰিছিল। পিছলৈ চিকিৎসালয়খনৰ কাষতে এখন সমাধিক্ষেত্ৰ গঢ় লৈ উঠে। যুদ্ধৰ সময়ত চিকিৎসালয়খনত মৃত ঘোষিত সৈন্যসকলক ইয়াতেই সমাধিস্থ কৰা হৈছিল। দ্বিতীয় বিশ্বযুদ্ধৰ শেষলৈকে ইয়াত 70টা সমাধি আছিল। পিছলৈ সৈন্য সমাধি সেৱাৰ বিষয়াসকলে ইয়ালৈ পানীতোলা, যোৰহাট, মাৰ্ঘেৰিটা, তিনিচুকীয়া, লিডু আদি অঞ্চলৰ পৰা কেইবাটাও সমাধি আনে। স্থায়ী সংৰক্ষণৰ অভাৱৰ বাবে এই সমাধিসমূহ দিগবৈলৈ স্থানান্তৰ কৰা হৈছিল। সেইদৰে বাৰ্মাৰ চিংমুয়াঙত অৱস্থিত আমেৰিকা যুক্তৰাষ্ট্ৰ সৈন্য সমাধিক্ষেত্ৰৰ পৰাও এজন সৈনিকৰ সমাধি ইয়ালৈ অনা হৈছিল। প্ৰথমে দিগবৈত সমাধিক্ষেত্ৰ মুখ্য পথৰ পৰা উঠি যোৱা টিলা এটাত স্থাপন কৰা হৈছিল। পিছলৈ 1950 চনৰ প্ৰবল অসম ভূমিকম্পত ই বেয়াকৈ ক্ষতিগ্ৰস্ত হয়। 1953 চনৰ বৃষ্টিপাত আৰু ভূমিস্খলনৰ বাবে ইয়াক সেই ঠাইৰ পৰা স্থানান্তৰ কৰি বৰ্তমান স্থানলৈ অনা হৈছিল। বৰ্তমান ইয়াত দ্বিতীয় বিশ্বযুদ্ধৰ সময়ৰ 197জন কমনৱেলথ ৰাষ্ট্ৰসমূহৰ সৈনিক আৰু আমেৰিকা যুক্তৰাষ্ট্ৰ, ইটালী আৰু বেলজিয়ামৰ এজনকৈ সৈনিকৰ সমাধি আছে। দিগবৈৰ পৰা যুদ্ধ সমাধিক্ষেত্ৰলৈ অতি সহজে যাব পাৰি। দিগবৈ স্থলপথেৰে তিনিচুকীয়া, দুলীয়াজান, মাৰ্ঘেৰিটা আদি উল্লেখযোগ্য চহৰৰ লগত সংযোগিত। ই দিগবৈ ৰেল ষ্টেচনৰ পৰা 3 কিলোমিটাৰ নিলগত। ইয়াৰ নিকটৱৰ্তী বিমানবন্দৰ হৈছে ডিব্ৰুগড় বিমানবন্দৰ। ই সমাধিক্ষেত্ৰৰ পৰা 78 কিলোমিটাৰ নিলগত অৱস্থিত। তিনিচুকীয়া জিলাৰ দিগবৈ সমাধিক্ষেত্ৰ এক উল্লেখযোগ্য পৰ্যটনস্থল। সমাধিক্ষেত্ৰখন গ্ৰীষ্মকালত পুৱা 8 বজাৰ পৰা আবেলি 5 বজালৈকে আৰু শীতকালত পুৱা 8 বজাৰ পৰা আবেলি 4 বজালৈ খোলা থাকে। প্ৰতি বছৰে নৱেম্বৰ মাহৰ দ্বিতীয় শনিবাৰে ইয়াত সৰ্বধৰ্ম প্ৰাৰ্থনা সভা অনুষ্ঠিত হয়। এই সভাত বিদেশী সাহসী আত্মাৰ সদগতিৰ বাবে পবিত্ৰ বাইবেল, শ্ৰীমদ ভাগৱত গীতা, গুৰুগ্ৰন্থ চাহিব আৰু কোৰাণ পাঠ কৰা হয়। এয়া আছিল দিগবৈ যুদ্ধ সমাধিক্ষেত্ৰ বা দিগবৈ ৱাৰ চিমেট্ৰিৰ বিষয়ে কিছু কথা।